নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ টপ 300 MCQ এছামিয়াৰ বুকৰ কেইটামান কুৱেশ্যন লৈ আহিছোঁ আৰু প্ৰশ্নসমূহ আপোনালোকে ভালদৰে চাই থাকিব আৰু আপোনালোকে মই এনচাৰটো নকৰাৰ আগতে এনচাৰসমূহ কৰিব চেষ্টা কৰিব আৰু কিমানটা এনচাৰ আপোনালোকে জানে সেইকেইটা আপোনালোকে তলত কমেণ্ট কৰি জনাব। এতিয়া আহক আমি প্ৰশ্নসমূহলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো আছে Question number 1. What was the first Assamese newspaper? ইয়াৰ সুধিছে যে প্ৰথম অসমীয়া সংবাদপত্ৰখন কি আছিল? ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অৰুণোদয়। আৰু অৰুণোদয় কাকতৰ সম্পাদক কোন আছিল? আৰু সম্পাদকগৰাকী হ'ল ডক্টৰ নাথান ব্ৰাউন। এইটো আপোনালোকে মনত ৰাখি থ'ব। আৰু এই সংবাদপত্ৰখন কেতিয়া প্ৰকাশ পাইছিল সেইটো আপোনালোকে মনত ৰাখিব আৰু চনটো কেতিয়া সোধে, গতিকে চনটো হ'ব 1846। গতিকে 1846 চনত অৰুণোদয় কাকত প্ৰকাশ পাইছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 2. হু ৰোড দ্য ফাৰ্ষ্ট এছাম প্ৰিণ্টেড বুক? ইয়াত সুধিছে যে প্ৰথম অসমীয়া ছপাপুথিখন কোনে লিখিছিল? ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধটো কি হ'ব আপোনালোকে ভাবি চাওকচোন। আৰু মই এনচাৰটো কৈ দিছোঁ আপোনালোকক। ইয়াৰ এনচাৰটো হৈছে অপশ্যন বি আত্মাৰাম শৰ্মা। আৰু ছপাপুথিখনৰ নাম হ'ল ধৰ্ম পুস্তক। এইটো আপোনালোকে নোট কৰি ল'ব, ধৰ্ম পুস্তক। ঠিক আছে। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ। কুৱেশ্যন নম্বৰ 3. ইয়াত কৈছে যে দ্য ছং অ' মোৰ আপোনাৰ দেশ, দ্য নেশ্যনেল এন্থেম অফ আছাম ৱাজ ফাৰ্ষ্ট পাব্লিছড ইন হুইচ মেগাজিন? ইয়াত সুধিছে যে অসমৰ জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ গীতটো প্ৰথমতে কোন আলোচনীত প্ৰকাশ পায়? আৰু ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি বাঁহী আলোচনীত। আৰু অ' মোৰ আপোনাৰ দেশ গীতটো কোনে ৰচনা কৰিছিল কেতিয়াও সুধিব পাৰে, আৰু সেইটো হ'ব ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ। কুৱেশ্যন নম্বৰ 4. হোৱাট ইজ দ্য টোটেল লেণ্ড এৰিয়া অফ আছাম? অসমৰ মুঠ মাটিকালি কিমান? ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৭৮,৪৩৮ বৰ্গ কিলোমিটাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 7. হাউ মেনি ফৰেইন নেশ্যনছ ইজ আছাম কানেক্টিং? ইয়াত সুধিছে যে অসমে কিমানখন বিদেশী ৰাষ্ট্ৰক সংযোগ কৰি আছে? ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি 2খন। এইটো প্ৰায়ভাগ সুধি থাকে আৰু সেই ৰাষ্ট্ৰ দুখন হৈছে ভূটান আৰু বাংলাদেশ। সেইটো আপোনালোকে নোট কৰি ল'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 6. হোৱাট ইজ দ্য নেম অফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড? ইয়াত সুধিছে যে পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপটোৰ নাম কি? ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ল অপশ্যন এ মাজুলী। মাজুলী হ'ল পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ আৰু মাজুলী ক'ত অৱস্থিত? অসমত। ইয়াৰ উপৰি কেতিয়া সোধে যে পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপটোৰ নাম কি? আৰু সেইটো হৈছে উমানন্দ। উমানন্দটো অসমতে অৱস্থিত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 7. হাউ মেনি নৰ্থ ইষ্টাৰ্ণ ষ্টেট ইজ বিং কানেক্টেড বাই আছাম? ইয়াত সুধিছে যে উত্তৰ পূবৰ কিমানখন ৰাজ্যক অসমে সংযোগ কৰি আছে? ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন চি 7খন। আৰু 7খন ৰাজ্যক অসমে সংযোগ কৰি আছে আৰু সেয়ে অসমক 7 ভনীৰ ৰাজ্য বুলিও কোৱা হয়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 8. হুইচ অফ দ্য ফলোয়িং মাউণ্টেইন ৰেঞ্জেছ ডিভাইডছ ডিমা হাছাও ডিষ্ট্ৰিক্ট ইনটু 2 পাৰ্টছ? ইয়াত সুধিছে যে তলৰ কোনখন পৰ্বতমালাই ডিমা হাছাও জিলাক দুটা ভাগত ভাগ কৰিছে? আৰু ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি বৰাইল পৰ্বত। কেতিয়াবা প্ৰশ্নটো এনেকুৱাও সুধিব পাৰে যে অসমৰ উচ্চতম পৰ্বতখনৰ নাম কি? কেতিয়াবা এনেকৈ সুধে যে অসমৰ উচ্চতম পৰ্বতখনৰ নাম কি, আৰু সেইটো হ'ব বৰাইল পৰ্বত। আৰু ক'ত অৱস্থিত, মানে কোনখন জিলাত অৱস্থিত দিলে সেইটো এনচাৰ হ'ব ডিমা হাছাও। এইটো আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 9. হোৱাট ইজ দ্য নেম অফ দ্য হাইয়েষ্ট পিক ইন আছাম? ইয়াত সুধিছে যে অসমৰ উচ্চতম শৃংগটোৰ নাম কি? মানে অসমত বৰাইল পৰ্বত আছে, সেই বৰাইল পৰ্বততে আছে আমাৰ উচ্চতম শৃংগটো, আৰু সেই উচ্চতম শৃংগটোৰ নাম কি সেইটো সুধিছে। ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ লাইকে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 2. কুৱেশ্যন নম্বৰ 10. হুইচ অফ দ্য ফলোয়িং প্লেচেছ ইন আছাম ফলছ আণ্ডাৰ ৱৰ্ল্ড হেৰিটেজ চাইট? ইয়াত কৈছে যে অসমৰ
কোনখন ঠাই বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ অন্তৰ্গত? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানাহ নেশ্যনেল পাৰ্ক। ইয়াৰ উপৰি আৰু এখন অসমৰ ঠাই বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ অন্তৰ্গত, সেই ঠাইখন হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক। এই দুখন ঠাই আমাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ অন্তৰ্গত, গতিকে আপোনালোকে এই দুখন ঠাই মনত ৰাখি থ'ব। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়ো। কুৱেশ্যন নম্বৰ 11, হোৱাট ইজ দ্য টোটেল লেন্থ অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ ইন আছাম? অসমত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য কিমান? এইটোও প্ৰায় সুধি থকা দেখা যায় এক্সামবোৰত, গতিকে ইয়াতে 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ কি হ'ব পাৰে আপোনালোকে নিজে ভাবি চাওকচোন। আৰু ইয়াৰ এনচাৰটো মই কৈ দিছোঁ যে ইয়াৰ এনচাৰটো হৈছে অপশ্যন বি 725 কিলোমিটাৰ। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়ো। কুৱেশ্যন নম্বৰ 12, ইয়াৰ আগতে মই আৰু এটা আপোনালোকক কথা কৈ থওঁ যে ইয়াতে মই সুধিছিলোঁ যে অসমত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য। আপোনালোকে এইটো ক'বচোন কমেণ্টত যে ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য কিমান? এইটো অসমতহে ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য হ'ল 725 কিলোমিটাৰ, গতিকে ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য কিমান সেইটো ক'ব আপোনালোকে, কমেণ্ট কৰি জনাব তলত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 12, হোৱাট ইজ দ্য নেম অফ দ্য অনলি ৰামচাৰ চাইট ইন আছাম? অসমৰ একমাত্ৰ ৰামচাৰ ঠাইখনৰ নাম কি সেইটো সুধিছে। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি দীপৰ বিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 13, কাজিৰঙা নেশ্যনেল পাৰ্ক ডাজ নট এনেক্স হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট? ইয়াত সুধিছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে তলৰ কোনখন জিলাক সংলগ্ন নকৰে? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ওদালগুৰি। আপোনালোকে কেতিয়াবা অপশ্যনত ওদালগুৰি সলনি কিবা বেলেগো হ'ব পাৰে, কিন্তু এটা কথা আপোনালোকে জানি থ'ব যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে কোনকেইখন জিলাক সংলগ্ন কৰে সেইটো আপোনালোকে জানি থ'ব, তেতিয়া আপোনালোকে অপশ্যনত যি দিয়া থাকিলেও আপোনালোকে কৰিব পাৰিবই। গতিকে আপোনালোকে কি কৰিব যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে কিমানখন জিলা সংলগ্ন কৰে সেইটো চাব, যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে 4খন জিলাক স্পৰ্শ কৰিছে আৰু সেই 4খন জিলাৰ কি কি সেইটো মই কৈ আছোঁ। প্ৰথম হ'ল গোলাঘাট, ইয়াত 3টা দিয়া আছে, গোলাঘাট, শোণিতপুৰ আৰু নগাঁও। আৰু এখন হৈছে বিশ্বনাথ জিলা। এই 4খন জিলাক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে সংলগ্ন কৰিছে। ইয়াৰ উপৰি আপোনালোকে কোনখন ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত, কোনকেইখন জিলাত অৱস্থিত সেইটো আপোনালোকে চাব। ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আপোনালোকে যিহেতু আহি থকা গমেই পায় যে প্ৰত্যেকটা পৰীক্ষাতে ৰাষ্ট্ৰীয় উদ্যানৰ কথা সোধে, গতিকে আপোনালোকে ৰাষ্ট্ৰীয় উদ্যানৰ কথাখিনি ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আপোনালোকে ভালদৰে শিকি ল'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 14, ৰাইমনা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম? ইয়াত হৈছে যে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি কোকৰাঝাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 15, হুইচ অফ দ্য ফলোয়িং কমিউনিটিজ চেলিব্ৰেটছ টুচু পূজা? ইয়াত সুধিছে যে তলৰ কোনটো জনগোষ্ঠীয়ে টুচু পূজা পালন কৰে, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ টি ট্ৰাইবছ, যে চাহ জনগোষ্ঠীয়ে এই টুচু পূজা পালন কৰে। ইয়াৰ উপৰি আৰু বিভিন্ন ধৰণৰ উৎসৱৰ কথা আমাক পৰীক্ষাত সোধা দেখা যায়, গতিকে আপোনালোকে এই উৎসৱ হওক বা নৃত্য হওক এইবিলাকৰ কথা আপোনালোকে ভালদৰে চাব। পাৰিলে মই নেক্সট ভিডিঅ'ত আপোনালোকক এইবিলাকৰ বিষয়ে গোটেই বিষয়টো লৈ কিনে মই প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহিম, আৰু যদিহে লাগে আপোনালোকে তলত কমেণ্ট কৰি জনাব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 16, হুইচ অফ দ্য ফলোয়িং আউটফিটছ ইজ ৱৰ্ন বাই দ্য বড়োজ? ইয়াত সুধিছে যে তলৰ কোনটো সাজপাৰ বড়োসকলে পৰিধান কৰে? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি আৰনাই। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 17, হুৱেৰ ইজ দ্য দৰগাহ অফ আজান পীৰ লোকেটেড? ইয়াত সুধিছে যে আজান পীৰৰ দৰগাহ ক'ত অৱস্থিত? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ এনচাৰটো কি হ'ব পাৰে আপোনালোকে ভাবকচোন। আৰু ইয়াৰ এনচাৰটো মই কৈ দিছোঁ যে ইয়াৰ এনচাৰটো হৈছে অপশ্যন এ শিৱসাগৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 18, হু বিল্ড দ্য জয়দৌল ইন শিৱসাগৰ ডিষ্ট্ৰিক্ট? ইয়াত সুধিছে যে শিৱসাগৰ জিলাৰ জয়দৌল কোনে নিৰ্মাণ কৰিছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰুদ্ৰসিংহ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 19, হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম ইন টাৰ্মছ অফ লেণ্ড এৰিয়া? ইয়াত সুধিছে যে মাটিকালি হিচাপত অসমৰ সৰ্ববৃহৎ জিলাখনৰ নাম কি? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু এইটো একেবাৰে সহজ প্ৰশ্ন হয়, গতিকে ইয়াৰ এনচাৰ হ'ব অপশ্যন ডি কাৰ্বি আংলং। এইবাৰ আহিল নেক্সট কুৱেশ্যন, অৰ্থাৎ শেষৰ কুৱেশ্যন, আৰু কুৱেশ্যন নম্বৰ 20,
Which is the largest district of Assam in terms of population? ইয়াত সুধিছে যে জনসংখ্যাৰ ভিত্তিত অসমৰ আটাইতকৈ ডাঙৰ জিলা কোনখন? ইয়াত আৰু ইয়াৰ এনসাৰটো হ'ব অপশ্যন এ নগাঁও। নগাঁৱত সকলোতকৈ জনসংখ্যা বেছি আছে, গতিকে নগাঁও হ'ব ইয়াৰ শুদ্ধ উত্তৰ। আৰু জনসংখ্যাৰ ভিত্তিত অসমৰ আটাইতকৈ সৰু জিলাখনৰ নাম কি? সেইটো আপোনালোকে তলত কমেণ্ট কৰি জনাবচোন যে জনসংখ্যাৰ ভিত্তিত অসমৰ আটাইতকৈ সৰু জিলা জনসংখ্যাৰ ভিত্তিত এইটো আপোনালোকে তলত কমেণ্ট কৰি জনাব। ইয়াৰ উপৰিও আৰু এটা আপোনালোকে প্ৰশ্নৰ উত্তৰ ক'বচোন মোক, সেইটো হৈছে এইটো যে মাটিকালি হিচাপত অসমৰ, ইয়াত সুধিছিলোঁ মই মাটিকালি হিচাপত অসমৰ সৰ্ববৃহৎ জিলা, আপোনালোকে ক'ব মাটিকালি হিচাপত অসমৰ ক্ষুদ্ৰতম জিলাখনৰ নাম কি? মাটিকালি হিচাপত আৰু জনসংখ্যাৰ হিচাপত সেইটো আপোনালোকে মোক তলত কমেণ্ট কৰি জনালে হ'ল। ঠিক আছে, ইয়াৰ পিছত আজিলৈ এইখিনি আছিল। যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।